নমস্কাৰ আমাৰ অসমবাসী ৰাইজ আপোনালোকে চাই আছে মাজুলী যোৰহাট সংযোগী দলঙৰ বিশেষ ভিডিঅ' ক'বলৈ গ'লে যোৰহাট মাজুলী সংযোগী দলঙৰ এইটো হৈছে ড্ৰোন ভিডিঅ' আৰু আপোনালোকে যিহেতু সেই ড্ৰোনৰ ভিডিঅ'টো দেখিলে আৰু চাওক এয়া হৈছে সেইটো আছিল মাজুলীৰ ফালৰ পৰা আৰু এয়া হৈছে যোৰহাট হাতীখালৰ ফালৰ পৰা হাতীখালৰ য'ত নেকি আপোনালোকে যিনখিনি মছলা বনায় কিবা বনায় সেয়াৰ এইটো গোটেই ছেটআপটো ইয়াত অফিচ এইখিনি আছে এইটো হৈছে আমাৰ যোৰহাট হাতীখালৰ ফালৰ পৰা চাওক কেনেকুৱা সুন্দৰ পৰিৱেশ আৰু মই বনাই আছোঁ মাজুলী বিকাশ ব্লগে এই ভিডিঅ'টি চাই থাকক যদি আপুনি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব একদমেই নাপাহৰিব আপোনালোকৰ বাবে নতুন এটা আপডেট ধুনীয়া এটা ভিডিঅ' আহি আছে ড্ৰোন শ্বৰ্টৰ এটা বঢ়িয়া ভিডিঅ' আহি আছে সেই ভিডিঅ'টো আপোনালোক অতি সোনকালে দিব চেষ্টা কৰিম আৰু চোৱা 1 নম্বৰ খুঁটাৰ পৰা লাইন টু লাইন আপোনালোকে এই লাইনটোতে গোটেই খুঁটাখিনি হ'ব আৰু সেয়া আপোনালোকক সেইখিনিকে আজি দেখালোঁ এই ভিডিঅ' দুটা আপোনালোকক কালেকশ্যন কৰি আপোনালোকক দিব চেষ্টা কৰিলোঁ কেনেকুৱা হৈছে কি কথা আপোনালোকে কমেণ্ট বক্সত জনাবৰ লগতে যদি নতুনকৈ চেনেললৈ ছাবস্ক্ৰাইব কৰি দিব একদমেই নাপাহৰিব মাজুলী যোৰহাট সংযোগী দলং মানে ব্ৰিজৰ কামৰ আপোনালোকে প্ৰতিটো ভিডিঅ' পাব মোৰ চেনেলৰ জৰিয়তে চাই থাকিব আপোনালোকে সদায় নতুন আপডেটবোৰ দি থাকোঁ আৰু যিকোনো কিছুমান মোৰ নিজৰ ভিডিঅ' দিওঁ আৰু দলঙৰ ভিডিঅ' দিওঁ মিলাই মেলি দি থাকোঁ আৰু দিয়ক আজিও তেনেকৈ মিলাই মেলি দিলোঁ আৰু চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি থৈ যাব নাপাহৰিব লগতে কমেণ্ট এটা কৰিব মই কৰোঁ বুলি